ভাৰতৰ গাঁওসমূহত 85% কুঁৱা পানী মাটিৰ তলৰ পৰা উলিওৱা হয়। ইয়াৰে বেছিভাগ পানী মহিলাসকলে কঢ়িয়াই আনে বহু দূৰ অতিক্ৰম কৰি। কিবাকৈ এই পানীত লেতেৰা মাটি মিহলি হৈ থকাৰ তথা জন্তু বা মানুহৰ মল আদি মিল হৈ থকাৰো ভয় থাকে। এই পানী গোটাই ৰখা হয় আৰু কোনো শোধন নকৰাকৈ ইয়াক ব্যৱহাৰ কৰা হয়। ঘৰৰ কাষত কুঁৱা থাকিব পাৰে, কিন্তু তাত জমা হৈ থকা পানী ব্যৱহাৰৰ বাবে নিৰাপদৰূপে গণ্য কৰা নহয়। ইয়াতকৈ ভাল পানীটো হ'ল সেয়া যি দমকলৰ তলৰ পৰা আহে। পিছে ইমান দূৰৰ পাহাৰৰ ওপৰৰ পৰা মইতো মাত্ৰ 2 কলহে আনিব পাৰোঁ। সমগ্ৰ দেশতে পানী হ'ল এটা গুৰুত্বৰ সমস্যা। যেতিয়া পানী দূষিত হৈ পৰে তেতিয়া তাৰ দ্বাৰা সকলো প্ৰভাৱিত হৈ পৰে। ইয়াক পৰিষ্কাৰ কৰিবলগীয়া হয়, তেতিয়াহে সৰু ল'ৰা ছোৱালী বেমাৰ নহ'ব, ডাঙৰৰো নহ'ব। ল'ৰা ছোৱালীৰ জোলাক হ'লে তেতিয়া বহুত অশান্তি হ'ব ধৰে। আমি সিহঁতৰ কাষত থাকিব লাগে, আমাৰ নিয়মীয়া উপাৰ্জনৰ পথ বন্ধ হয় কাৰণ সিহঁতক চোৱা চিতা কৰিবলগীয়া হয়, সিহঁতক ডাক্তৰৰ ওচৰলৈ নিবলগীয়া হয় আৰু সিহঁতৰ কাষতে থাকি চকু দি থাকিবলগীয়া হয়। ডায়েৰিয়া হ'ল বিশ্বৰ ভিতৰত 5 বছৰ বয়সলৈকে ল'ৰা ছোৱালীৰ মৃত্যুৰ দ্বিতীয় সৰ্ববৃহৎ কাৰণ। ডায়েৰিয়াৰ দীৰ্ঘকালীন প্ৰভাৱ পৰিব পাৰে। বাৰে বাৰে ডায়েৰিয়াৰে পীড়িত ল'ৰা ছোৱালীৰ ওজন জীৱনজুৰি কম হৈ ৰ'ব পাৰে আৰু তেওঁলোকৰ উচ্চতাও স্বাভাৱিকতকৈ কম হ'ব পাৰে। লেতেৰা পানী, গাটাৰৰ পানী, জন্তুৰ দূষিত পদাৰ্থৰ ফলত পানীত থকা বীজাণুবোৰ বহুগুণে বাঢ়ি যাব ধৰে আৰু এই অপৰিষ্কাৰ পানীৰ হেতু মানুহবোৰে পেট চলাৰ দৰে বেমাৰত ভুগিব ধৰে। এই লেতেৰা পানী মাটিৰ ভিতৰলৈ যায় আৰু তলত থকা পানীৰ সৈতে মিহলি হৈ দমকলেদি ওপৰলৈ আহে। তাৰ পিছত ইয়াক খাই সৰু ডাঙৰ সকলোবোৰ বেমাৰত পৰে। আজি এটা যুগান্তকাৰী আৱিষ্কাৰ আমাৰ ওচৰত আছে। ই হ'ল পুৰস্কাৰ প্ৰাপ্ত তৰলটেক ডিছইনফেক্টিং ৰিয়েক্টৰ। ই এবিধ সহজ খাদ্য সঁজুলি যাক যিকোনো বিশেষ আহিলা নোহোৱাকৈ স্থানীয় ফিটাৰৰ দ্বাৰা ইণ্ডিয়া মাৰ্ক2 দমকলত লগাব পাৰি। আমি কি কৰিলোঁ, যিহেতু ইয়াক চিধাই দমকলত ফিট কৰিব পাৰি এই সঁজুলিবিধত, আপুনি বহু পৰিমাণে বীজাণুমুক্ত পানী পাব পাৰে একেবাৰে ততালিকে। ভাৰত আৰু ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে এই আৱিষ্কাৰৰ প্ৰশংসা কৰিলে। বিজয়তা IIGP 2.0 2017 ভাৰত চৰকাৰৰ তৰফৰ পৰা। বাৰিষা বতৰত দূষিত পানীৰ ফলত দেখা দিয়া ৰোগ খুব বাঢ়ি যাব ধৰে, সেয়েহে গাঁৱৰ জীৱন প্ৰভাৱিত হৈ পৰে। জুনাৰ মৌজাত তৰলটেক ৰিয়েক্টৰ এখন গাঁৱত বাৰিষা কালত লগোৱা হ'ল আৰু 2 মাহতকৈও বেছি সময়লৈ ইয়াক ব্যৱহাৰ কৰা হ'ল। ইয়াত এই মেচিনটো 2 মাহৰ আগতে লগোৱা হৈছিল, তেতিয়াৰ পৰা আমি বিশুদ্ধ পানী পাই আছোঁ। তাৰ পিছৰ পৰা আমি দেখিছোঁ যে আগতে পানীৰ ফলত যিবোৰ বেমাৰ সকলোৰে সদায় হৈছিল এতিয়া সেইবোৰ নোহোৱা হ'ল। এইটো বৰ আচৰিত কথা আমাৰ বাবে। যেতিয়াই তেওঁলোকে এই মেচিনটো তলত ফিট কৰি দিলে পানীৰ পৰা হোৱা বেমাৰবোৰ একদম কম হৈ গ'ল, আচলতে কমেই নহয় বৰঞ্চ পূৰাকৈ শেষ হৈ গ'ল। পেট চলা, বমি এইবিলাক কম হৈ পৰিল। যিহেতু তৰলটেকত কোনো অতিৰিক্ত কেমিকেলছ বা কোনো উপভোগ্য পদাৰ্থ নাই, সেয়েহে ই হ'ল সম্পূৰ্ণৰূপে সুৰক্ষিত। এবাৰ ফিট কৰি দিয়াৰ পিছত ইয়াক ৰক্ষণাবেক্ষণৰ বাবে কোনো ধৰণৰ খৰচ নাই। ই কোনো ইন্ধন বা বিজুলী নোহোৱাকৈ চলে আৰু পানীৰ কাৰণে দেখা দিয়া সকলো ৰোগ যেনে ধৰক ডায়েৰিয়া, টাইফয়েড, হাইজা আদিৰ বীজাণু নাশ কৰে। প্ৰয়োগশালৰ পৰীক্ষাত দেখা গৈছে যে ইয়াৰ ফলত 99%ৰো অধিক বীজাণু মৰি যায়। এতিয়া যিহেতু এই কিট দমকলৰ ভিতৰত ফিট কৰি দিয়া হ'ল, এইকাৰণে সকলো বয়সৰ লোকৰে লাভ হ'ব ধৰিছে। আগতে এনেকুৱা আছিল যে যদি এদিন দুদিন পানী কলহত থৈ দিয়া হয় তেন্তে যেতিয়াই আমি ঢাকন খোলোঁ তেতিয়া ওপৰত পানীৰ ওপৰত বগা ৰঙৰ চামনি এটা দেখা পাওঁ, কিন্তু এতিয়া যিহেতু চফা পানী পাওঁ সেয়ে এই চামনি বহুত কম হৈ পৰিল। আজিকালি আগতকৈ বেছি মানুহ এই হেণ্ডপাম্পৰ ওচৰলৈ আহে। এই মেচিনটো তলত ফিট কৰি দিয়াৰ কাৰণে এতিয়া ভাল পানী পাওঁ, সেয়ে এতিয়া ইয়াত মানুহৰ বেছি ভিৰ হ'ব ধৰে। মাত্ৰ এবাৰেই অতি কম ধন খটুৱাই
আৰু অন্য কোনো খৰচ নোহোৱাকৈ যিকোনো স্থানীয় পঞ্চায়তে নিজৰ বাজেটেৰে তৰল টেক ৰিয়েক্টৰ কিনিব পাৰে বাহিৰৰ পৰা কোনো আৰ্থিক সাহায্য নোহোৱাকৈ। আমাৰ গাঁৱৰ পঞ্চায়তে নিজৰ ফাণ্ডেৰে হেণ্ডপাম্পৰ বাবেও ইয়াক কিনিবলৈ আঁচনি তৈয়াৰ কৰিছে। ইয়াৰ পৰিণামত আমাৰ গোটেই গাঁৱৰে স্বাস্থ্য ভাল হ'ব, আমি পানীৰ পৰা হোৱা বেমাৰৰ পৰা ৰক্ষা পাম। আপোনাৰ গাঁৱৰ দমকলৰ বাবে তৰলটেক ৰিয়েক্টৰ কিনিবলৈ অনুগ্ৰহ কৰি নিজৰ আৰু আপোনাৰ গাঁওবুঢ়াৰ নাম আৰু ঠিকনাৰ সৈতে 8108112121 কল কৰক বা এই ঠিকনালৈ লিখক mail@taraltec.com। আমি কৰ্পৰেট CSR বা ব্যক্তিগত ডোনাৰ্ছলৈ অভিবাদন জনাইছোঁ। আমি ভাৰতৰ যিকোনো 6.5 লাখ গাঁৱলৈ পৰিৱৰ্তন লৈ অহাৰ বাবে উৎসুক। আমি সকলো মিলিজুলি পানীৰ উৎসৰ পৰা বীজাণু নাশ কৰাৰ কাম কৰিব পাৰোঁ আৰু হাজাৰ হাজাৰ লোকৰ স্বাস্থ্য উন্নত কৰি তুলিব পাৰোঁ। Taraltec Solutions, Saving Energy, Saving Lives।